নমস্কাৰ চাবিদাসকল, চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে পাবলগীয়া দিয়ে অহা 2024 জানুৱাৰী মাহৰ পৰা তেওঁলোকে 50% লাভ কৰিব হয়। চাবিদাসকল, চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দিয়ে পোনে পোনে বৃদ্ধি হৈছে আৰু যিটো গৈ আপোনাৰ 50% হৈছেগৈ। এইখিনিতে বহুতো ছাৰ বাইদেউয়ে ক'ব যে আমি এতিয়া জুলাই মাহৰ দিয়ে লাভ নকৰিলোঁ আৰু এতিয়া জানুৱাৰী মাহৰ কথা এতিয়াই কৈ আছে। আমি সেইসকল ছাৰ বাইদেউক ক'বলৈ বিচাৰিছোঁ যে সপ্তম দৰমহা আয়োগৰ অধীনত আপোনালোকে জুলাই মাহৰ 4% দিয়েতো এয়া 100% পাব, সেয়া আপোনালোকৰ অধিকাৰ, সেয়া সপ্তম দৰমহা আয়োগত লিখা আছে, যাৰ ফলত কেন্দ্ৰীয় চৰকাৰে 4% দিছে। সেয়েহে ৰাজ্য চৰকাৰে আপোনাৰ দেৱালীৰ সময়ত, কালী পূজাৰ সময়ত আপোনালোকৰ 4% দিব, সেয়া আপোনালোকৰ ন্যায্য আৰু আপোনালোকৰ প্ৰাপ্য, সেয়া কোনেও নুই কৰিব নোৱাৰে। আনহাতে আপোনালোকে একেলগে 4 মাহৰ আপোনাৰ এৰিয়াৰখিনিও লাভ কৰিব, সেয়া আপোনালোকে পাবলগীয়া ধন, সেয়া আপোনালোকে জানে। আৰু সেয়েহে অল ইণ্ডিয়া কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সে প্ৰকাশ কৰা শেহতীয়া তথ্য অনুযায়ী কৰ্মচাৰীসকলৰ বৰ্তমান দিয়ে আপোনাৰ 47% হৈছেগৈ আৰু এই গতিত যদি বৃদ্ধি হৈ থাকে তেনেহ'লে অহা জানুৱাৰী মাহৰ পৰা আপোনালোকে পৰৱৰ্তী দিয়ে যি আপোনাৰ এপ্ৰিল মাহত লাভ কৰিব বহাগ বিহুৰ সময়ত, সেই বহাগ বিহুৰ সময়ত আপোনালোকৰ দিয়ে আকৌ 4% বৃদ্ধি হৈ 50% হ'বগৈ। সেয়েহে এয়া নিশ্চয় চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি সম্পৰ্কীয় ভাল খবৰ। সেয়েহে ভিডিঅ'টো নিশ্চয় লাইক দিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো সেউতীয়া খবৰ তথ্য সকলোতে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।